গিটারখন লৈ আছে এটা আগত লব লাগিব বিদেশ ভ্রমণ কৰি ভাগৰুৱা জুবিন গাৰ্গ পানীৰ বটলে অসমতে সমস্যাৰ সৃষ্টি কৰিছে বিদেশত অফ ৰোডিং কৰি কি দেখিলে জুবিন গাৰ্গে প্ৰায় 9000 কিলোমিটাৰ আমেৰিকা ইস্তানবুল দিল্লী মুম্বাই পণ্ডিচেৰীত অফ ৰোডিং 12 দিন ভ্ৰমণৰ অন্তত গুৱাহাটী পালেহি হাৰ্টথ্ৰব জুবিন গাৰ্গ কি দেখিলে কি শিকিলে বিদেশ ভ্ৰমণত কলাক্ষেত্ৰত ভগ্নী জংকী বৰঠাকুৰৰ ফোৰণত অনুষ্ঠিত এক অনুষ্ঠানত জুবিন গাৰ্গে কলে আমেৰিকাৰ কথা 9000 কিলোমিটাৰ ঘূৰিলো কোনো এটা পানী বটল নেদেখিলো বিদেশতো কতো পানী বটল পৰি নাথাকে আমি কিয় পানীৰ বটল য'তে ত'তে পেলাওঁ পানী বটল লেতেৰাও কৰে আচলতে এটা কথা ক'বই লাগিব যে 9000 কিলোমিটাৰ ঘূৰিলো কোনো এটা পানী বটল নেদেখিলো পৰি থাকে এনেকুৱা কাগজ নেদেখিলো সবে নিজৰ গাড়ীত ডাষ্টবিন লৈ ফুৰে তাত থয় তাৰপিছত পেট্ৰল পাম্প হওক ক'ৰবাত হওক ডাষ্টবিন থাকে ডাঙৰ ডাঙৰ তাত পেলাই দিয়ে ৰাস্তাত কোনে কোনো নেপেলায় সেইটো আমি শিকিব লাগে আচলতে নিজৰ জেগাটো কেনেকৈ চাফা কৰিব অফ ৰোডিং কৰি কেনে লাগিল জুবিন গাৰ্গৰ 9000 কিলোমিটাৰমান অকল গাড়ীত ঘূৰিছোঁ এইটো ধেমালি কথা নহয় নন ষ্টপ 12 দিন আনইউজুৱেল অভিজ্ঞতা হ'ল এনে আমেৰিকা বুলি ক'লে মানুহে চিটিবিলাক বুলি ভাবে আমি অফ ৰোডিং কৰিছোঁ য'ত আমি চিটি টিটিত সোমোৱা নাই সিমান চব গাঁও গাঁও গাঁৱলীয়া জেগাবোৰ ভিতৰুৱা ইংলিছ চিনেমাত যিবোৰ দেখা যায় কিন্তু ফেণ্টাষ্টিক জাৰ্ণি ভাল অভিজ্ঞতা বঢ়িয়া গাড়ীত গাড়ীতে থকা খোৱা খোৱা চব আৰু অফ ৰোডিং আমাৰ ইয়াত মানুহে খুব কম কৰে নকৰে কিন্তু সেইটো এটা নিচাৰ নিচিনা আকৌ কৰিবলৈ মন গৈ আছে চ' নেক্সট ইয়াৰ চাগে আকৌ কৰিম চৰকাৰে আধা লিটাৰৰ পানীৰ বটল বন্ধ কৰাক লৈ জুবিন গাৰ্গে আওপকীয়াকৈ সমৰ্থন কৰাই নহয় কলে বিদেশৰ অভিজ্ঞতাও ভাগৰ লাগিছে উপায় নাই এখন 9000 কিলোমিটাৰমান বাহিৰৰ দেশৰ পৰা শিকিব জানো অসমীয়াই ৰাস্তাত কোনো কোনো পেলাই এটো আমি শিকিব লাগে পানীৰ বটল যতে খাই তাতে পেলাই দিয়া অসমীয়া কেতিয়া সচেতন হ'ব কলে জুবিন গাৰ্গে আৰু পানী বটল লেতেৰাও কৰে আচলতে এটা কথা ক'বই লাগিব যে 9000 কিলোমিটাৰ ঘূৰিলো কোনো এটা পানী বটল নেদেখিলো পৰি থাকে এনেকুৱা কাগজ নেদেখিলো ৰাস্তাত কোনো কোনো নেপেলায় সেইটো আমি শিকিব লাগে আচলতে নিজৰ জেগাটো কেনেকৈ চাফা কৰিব ভাস্কৰজ্যোতি শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট